Okay, good morning, friends. Ki khobor apnalukor? So, aji moi okonman etia ratipa ulai ahisu eta bikhekh kamor babe. Kamtu kiman khini loke hoikkhom hoy na janu. So, he karone moi etia apnalukok kua nai. Jodi hoi jay titia hale definitely kom aru jodi no hoy titia hale no koi e kotha du. So, eta kamor karone ulai ahisu aru hahi aru joy ase ghorot bortoman kintu teoluku ulai jabo bokhisto mondirole. মই তো বাৰো হাঁহি কাৰো জয় কৈ আহিছো যে ব্লগ কৰিবা বুলি কিন্তু নাজানো এতিয়া কৰে নে নকৰে যি কি নহওক এতিয়া 11:30 বাজিছে 11:30 বজাত মই এতিয়া ঘৰৰ পৰা জাস্ট ওলাই আহিছো আৰু এতিয়া জয় আৰু জয় আসলে হাঁহি ঘৰত এতিয়া গা ধুৱাবলৈ লৈছিলে গাটো ধুৱাই মেলি তেওঁলোক দুইটা মন্দিৰলৈ বুলি ওলাই যাব হেয়া জয় হয়তো আসলে বিশেষ এটা কামৰ কাৰণে ওলাই যায় I mean, joy you, Nijor, Bhage, at a Bikhekh Kamor Ulai Jabo, Mondirot, Aru Moyu at a Bikhekh Kamor Karone, Aji Ulai Ahisu. So, Hetu Hoise Kotha, Jihetu Camera to Hototuli Losu, Aru Jihetu Joy Hotoku Kosu, Jay Camera to Aji Loi Jababuli, Gotike, Sastakurim, Dintu Jiman Baru, Block Kori Jabule. So, friends, Tetia Hale, Bolok, Goitaku. Friend, aji Meenakshi, tipa office ka kamot heri goise. Ami kya pondirot jao? To ami dujan bhabisu je ghorot asu. Bahut bhal lagise na? Ah, bahut duniya lagi. To agwan mandir jam, Bikhekh mandir ko agwan puja kori. মোৰ কাৰণে অকমান পূজা কৰি লবা কিয়নো মই ৰাতি বহুত ভয়ংকৰ সপোন চাই ওকে লগ পাম তাতে বকিছত গৈ হেৰি কৰিম চাও বিচাৰি যাও আৰু অকমান দেখুৱাম কি কি কৰো তাতে ওকে আমি আহি পাইছো বকিছত আৰু মামী আৰু পাপা ইয়াতে বিয়া পাতিছিল টু আমি এতিয়া ইয়াতে পুরা মন্দিরত পূজা কৰিম পূজা কৰিম মন্দিরত নবা মাংকে তো আমি বকিছ মন্দির আহি পাইছো মাংকে এতিয়া হাঁহি মুঠি এক মিনিট এক মিনিট এক মিনিট সবা আহি যোৱা বাবা আহি যোৱা ওচৰ নাযায় Thank you, Louisa. Ki kori ba? Puja kori. Okay. Ki kori? Mandirat ki ba kheli bola? Jamo lagi. Bola, jamo bola. Go ahead. Monkey, bola, bola. Ego na, ego na. Boy na, khawa bola. Go, go. Bola, bola. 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 Boy na, khawa. Go thaga. No, no. Go, moi asu pishpale baba. Tumak sahay asu. Oh.
আছে ভক্তিমূলক গান গায় আছে তো আপনারা দেখতে পাওয়া রব যাব ওলাইছো ঘরলে হাহি পূজা করি কেনকা লাগিলে গোটক তুমি এগাল মরম কইলাছ চাই ভালে হেই কি যাই গোটক বলে মরম কইব নয়লে কিন্তু তাই বহুত মরম কইলে আর মাংকি কইব নয়লে মাংকি কেনকা ডেঞ্জারাস হয় কই দিয়া আপনি কিন্তু মাংকি মরম নকইব ওকে বাই বাই ফ্রম বোথ ওকে ফ্রেণ্ডছ মই অফিচৰ পৰা আচলতে কৈয়ে দিছোঁ আৰু অফিচ গৈছিলোঁ এটা কামত বিশেষ কামত কামটো অৱশ্যে নহ'লগৈ গতিকে মই আপোনালোকক নকওঁ আৰু কি কামত গৈছিলোঁ এনিৱেজ এতিয়া ঘৰলৈ গৈ আছোঁ আৰু ৰাস্তাতে এখন নাৰ্চাৰী দেখিলোঁ আগতেও মই কেইবাবাৰো এখন নাৰ্চাৰীত আহিছোঁ মই এবাৰ বোধহয় এটা ব্লগো কৰিছিলোঁ যে এজোপা ৰাবৰ প্লেণ্ট বিচাৰি মই কেইবাখনো নাৰ্চাৰী গৈছিলোঁ চ' ঘৰলৈ যোৱাৰ ৰাস্তাতে এই নাৰ্চাৰীখন পৰে গতিকে আজি মই আকৌ ভাবিলোঁ এবাৰ সোমাই চাওঁ যদি ৰাবৰ প্লেণ্ট এজোপা পাওঁ তেতিয়াহ'লে ঘৰলৈ যাওঁতে মই লৈ যাম আৰু ইন দ্য মিন টাইম মোক মই জয়লৈও ফোন কৰিছিলোঁ তেওঁলোকো বশিষ্ঠ মন্দিৰতে আছে গতিকে মই ওলাওঁতেও তেওঁলোকো ওলাব লৈছে মোৰ ওচৰত আচলতে ঘৰৰ চাবি নাই জয়ে লৈ গৈছে সেইকাৰণে মই অকণমান লাহেকৈও যাব লাগিব সেইকাৰণে মোৰ ইয়াতে নাৰ্চাৰীখনত সোমালে অকণমান টাইম পাছো হৈ যাব যিহেতু চাবি নাই তেওঁলোক প্ৰথমে পাব লাগিব ঘৰত সেই গতিকে ব'লক তেতিয়াহ'লে নাৰ্চাৰীখনতে সোমাওঁ আৰু যদি কিবা ভাল ফুল পাওঁ আৰু ৰাবৰ প্লেণ্টটো যদি পাওঁ তেতিয়াহ'লে লৈ যাম ব'লক ৰাবৰ প্লেণ্ট আছে নেকি ৰাবৰ প্লেণ্ট ৰাবৰ প্লেণ্ট আছে নে এটা চাওকচোন যোৱাবাৰ আহোঁতে নাছিলে এটা আছে কণ্ডিশ্যনটো খালি ইমান ভাল নহয় লৈছোঁ কেইবাটাও ফুল কিন্তু যি দাম কৈছে ফুল ল'বলৈ ভয়ে লগা হৈছে কোনকেইটা এইকেইটা এইটো কি ৰঙৰ বা গম নাই পোৱা ন ফ্ৰেণ্ডছ লাকিলি এটাই ৰাবৰ প্লেণ্ট আছিলে সৰু হয় ৰাবৰ প্লেণ্টজোপা কিন্তু চলি যাব এটলিষ্ট পালোঁতো ইমান দিনৰ মূৰত 2019 চনৰ পৰা বিচাৰি 21 চনত পাইছোঁগৈ ৰাবৰ প্লেণ্ট 20 চনত গোটেই 20 চনটো বিচাৰিলোঁ মই কেইবাদিনো বিচাৰিলোঁ আৰু ব্লগ প্ৰত্যেক দিনাইতো ব্লগ নকৰোঁ গতিকে তাৰ মাজত কেইবাদিনো মই বিচাৰিছিলোঁ ৰাবৰ প্লেণ্ট পোৱা নাছিলোঁ চ' ফাইনেলি 21 চনত পালোঁগৈ আৰু বেলেগ বেলেগ কেইটামান ফুল লৈছোঁ এতিয়া ব'লক তেতিয়াহ'লে গৈ থাকোঁ মষ্ট প্ৰবেবলি জয় হয়তো ঘৰ পালেহি চ' ব'লক গৈ থাকোঁ সেই দুটা ভাঁহি ভিতৰত ভৰাই দিয়া সেইটো ভিতৰত ভৰাই দিয়া অকণমান সেইফালে ৱালৰ ফালে দি দিয়া হ'ব এতিয়া এই গোলাপজোপা এটা টাব লাগিব এইটো এইটো টাবটো সেইফালে ঠেলি দিয়া অঁ ৰ'বা এইটো দিছে ৰ'বা অঁ মন্দিৰলৈ গ'লা কোনে ফটো তুলিলে তোমাৰ লগত
পাপা সুধাচোন কত আছে মাটি মাটি কত আছে সুধাচোন পাপা মাটি কত আছে সাগুসা মোক দিবা দেই মই ডাস্টবিনত পেলোৱা গুড ইভিনিং ফ্ৰেণ্ডছ ছ' দুপৰীয়া আপোনালোকৰ লগত কথা পাতিছিলোঁ ঘৰ আহিলোঁ ফুল চুলবিলাক ৰুলোঁ ঠিক ঠাক কৰিলোঁ তাৰপিছত ভাত খালোঁ আৰু শুই গ'লোঁ আৰু এতিয়া 7টা বাজি গ'ল ইমান দেৰি শুলোঁ মানে বৰ্তমান জয় আৰু হাঁহি শুয়ে আছে অৱশ্যে জয় উঠিলে কিন্তু বিচনাতে আছে আৰু হাঁহি পূৰা ঘূৰ টোপনি আৰু মই বনাই আছোঁ চাহ এয়া চ' চাহকাপ বনাই বনাই ভাবিলোঁ আপোনালোকৰ লগত কথা পাতি লওঁ সেইটোৱে আপডেটটো সেইটোৱে দিলোঁ যে আচলতে আহি বৰ এটা মাজত একো ব্লগ কৰা নহ'ল কেমেৰা উঠোৱা নহ'ল কাৰণ শুই গ'লোঁ আমি আৰু এতিয়া একদম 7টা বাজি গ'ল 7টা 15 হ'ল চ' সেয়াই চাহকাপ খাই পেলাই হাঁহি উঠিবলৈ বাট চাম আৰু তাৰপিছতে আমি তিনিওটা যাম আজি ডিনাৰ কৰিবলৈ বাহিৰত গতিকে ইমান টেনশ্যন নাই ৰাতি কি খানা বনাম কি নবনাওঁ সেইবিলাক লৈ চিন্তা কৰিব নালাগে চ' যিহেতু বাহিৰত খাবলৈ যাম আৰু বাছ সিমানেই বাকী একো আপডেট নাই এতিয়া চাহকাপে বনাই লৈছোঁ আৰু চাহকাপ বনোৱাৰ পিছত আমি চাহ খাম আৰু তাৰপিছত আমি হাঁহি উঠিলে আমি ডিনাৰ কৰিবলৈ যাম হাঁহি বাৰ্থডে পাৰ্টি নিচিনা লাগি গৈছে হ'ব
So friends, I mean, ahi paluhi restaurant or other place kora nai kya. Bahudari ami waiting ho dasilo. Aru ene ko ata jaga paisu iman dunia ko decorate kori ko ase. Mur karubar birthday asile budho ya. Ute happy birthday logo ase. So mur video dunia lagi se. Hangi tama birthday niki. Iman decorate. No hai. Here birthday. Advance birthday party do. How? So friends, I'm order to place for long. I tar pisot ami kham maru. Hey. Friends, today we have our food. We are to enjoy it. We are going to vlog to enjoy it. So, another morning, we are going to have our vlog. We are going to have our vlog. Bye, Kodia. Bye. Bye, friends. Love you all. Positive.